পাপৰে মই লক্ষীমপুৰ সরকারি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ যিখন খেলপথাৰ আছে তাত আছো আৰু ইয়াত স্বাধীনতা দিবসৰ বাবে পেৰেডৰ ইতিমধ্যে অনুকূলন আৰম্ভ হৈছে আৰু আমি ক'ব বিচাৰিছো যে প্ৰতি বছৰেই লক্ষীমপুৰ সরকারি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ যিখন পেৰেড গ্ৰাউণ্ড আছে তাতেই স্বাধীনতা দিবসৰ পতাকা উত্তোলন কৰা হয় আৰু তাৰ যি প্ৰাৰম্ভিক কুচকাবাজ ইতিমধ্যে পেৰেডৰ যি প্ৰাৰম্ভিক কুচকাবাজ সেই কুচকাবাজ ইতিমধ্যে আৰম্ভ হৈছে আৰু প্ৰতিকূল বতৰ কিছু পৰিমাণে বৰষুণ আছে কিন্তু বৰষুণৰ বতৰ কিছু পৰিমাণে এতিয়া খাম কাটিছে যদিও পেৰেডৰ যি অনুশীলন সেই অনুশীলন অব্যাহত ৰখা হৈছে ইতিমধ্যেই যেনেদৰে ইয়াত পতাকা উত্তোলন কৰা হ'ব তাৰপিছতেই পেৰেড যেনেদৰে গ্ৰহণ কৰিব তাৰ বাবে পৰিভ্ৰমণ কৰা যিখন গাড়ী ইতিমধ্যেই সাজু কৰি তোলা হৈছে ইতিমধ্যেই সেই পেৰেডৰ অভিবাদন গ্ৰহণ কৰাৰ প্ৰাক মুহূৰ্তত কেনেদৰে প্ৰস্তুতি চলিব বা যিসকলে ইয়াতে পেৰেডত অংশগ্ৰহণ কৰিব তেওঁলোক কেনেদৰে সাজু হৈ আছে তাৰ ওপৰতো আমি কথা পতাৰ চেষ্টা কৰিম আৰু লখিমপুৰৰ আৰক্ষীয়ে বহুকেইখন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী এন চি চি স্কাউট গাইডকে ধৰি বিভিন্ন ইয়াতে পেৰেডৰ বাবে সাজু হৈ আছে আৰু তেওঁলোকক ইতিমধ্যে প্ৰশিক্ষণ প্ৰদান কৰা হৈছে এক কথাত ক'বলৈ গ'লে এই লখিমপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ যিখন পেৰেড গ্ৰাউণ্ড আছে পেৰেড গ্ৰাউণ্ডত কাইলৈ বহু আকৰ্ষণীয় ইয়াতে কৃষ্টি সংস্কৃতিও দেখিবলৈ পোৱা যাব লগতে আজিৰ দিনটোত পেৰেডৰ অনুশীলন ইতিমধ্যে আৰম্ভ হৈছে আমি সেয়া পোনপটীয়াভাৱে দেখুৱাই আছোঁ কেনেদৰে ইয়াতে পেৰেডৰ অভিবাদন গ্ৰহণ কৰিব যি পতাকা উত্তোলন কৰিব মন্ত্ৰীয়ে পতাকা উত্তোলন কৰিব তাৰপিছতে পেৰেডৰ অনুশীলন কেনেদৰে অভিবাদন গ্ৰহণ কৰিব তাৰ প্ৰস্তুতিও চলিছে লগতে এই পেৰেডৰ যাতে কোনো ধৰণৰ ভুল ভ্ৰান্তি থাকি নাযায় ভুল নহয় তাৰ বাবেও কিন্তু ইয়াত সকলো তৎপৰ হৈছে আৰু ইতিমধ্যেই আমি কৈছোঁ যে এয়া হৈছে লখিমপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰ আৰু ইয়াত এনেদৰেই লখিমপুৰ আৰক্ষী অৰ্ধসামৰিক বাহিনী যান বাহন আৰক্ষী সকলোৱে পেৰেডৰ বাবে প্ৰস্তুতি চলাইছে আৰু কেৱল লখিমপুৰতেই নহয় স্বাধীনতা দিৱসৰ বাবে ইতিমধ্যেই ৰাজ্যৰ প্ৰান্তে প্ৰান্তে প্ৰস্তুতি চলিছে আৰু এই প্ৰস্তুতিৰ সমান্তৰালকৈ প্ৰশিক্ষণ প্ৰদান কৰা হৈছে যিসকলে ইয়াত পেৰেডত অংশগ্ৰহণ কৰিব তেখেতসকলক ইয়াত প্ৰশিক্ষণ প্ৰদান কৰা হৈছে মই প্ৰশিক্ষক আছে মই কথা পতাৰ অকণমান চেষ্টা কৰিম কিমানে ইয়াত অংশগ্ৰহণ কৰিব বা কেনেদৰে প্ৰস্তুতি চলিছে কিমানটা পাৰ্টীয়ে ইয়াত অংশগ্ৰহণ কৰিব আমি এইবাৰ 77 হেৰি স্বাধীনতা দিৱস হেৰিয়াত এতিয়ালৈকে 18টা হৈছে 19টামান হ'ব টোটেল আমি বিদ্যালয় আৰু কলেজ আছে এন চি চি স্কাউট গাইড আৰু আমাৰ হোমগাৰ্ডৰ আছে ডি চি অফিচৰ এটা টীম আছে গতিকে নতুনকৈ লগাই আমাৰ পূৰা উদ্যমেৰে কুচকাৱাজ চলি আছে আৰু মই কৈছোঁ যে বহুকেইখন বিদ্যালয় লখিমপুৰৰ বহুকেইখন বিদ্যালয় আছে আৰু এই বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে এই পেৰেডত অংশগ্ৰহণ কৰিব লগতে ডি চি উপায়ুক্তৰ কাৰ্যালয় এটা পেৰেডৰ দলে নতুনকৈ এইবাৰ স্বাধীনতা দিৱসৰ যি পেৰেড আছে সেই পেৰেডত অংশগ্ৰহণ কৰিব তাৰ বাবে সম্পূৰ্ণ প্ৰস্তুতি কৰি থকা হৈছে আৰু লগতে কোনো যাতে সেই পেৰেডত বিজুতি নঘটে বা খাম খেয়ালিৰ সৃষ্টি নহয় তাৰ বাবে কিন্তু প্ৰশিক্ষণ ইতিমধ্যে প্ৰদান কৰা হৈছে আৰু এই পোনপটীয়া সম্প্ৰচাৰ আমি লখিমপুৰৰ পৰা ইতিমধ্যে দেখুৱাই আছোঁ পাপৰি আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।